হেল্ল' বন্ধুসকল, মই আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ আহি থকা থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেড এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন হ'বৰ কাৰণে ৰিজনিঙৰ কেইটামান কুৱেশ্যন। তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাওক। ইয়াতে ৰিজনিঙৰ 5টা মষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন আলোচনা কৰা হৈছে, গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক। প্ৰথম প্ৰশ্নটো দিয়া আছে বন্ধুসকল, চাওক যে যদি 14 * 13 = 9, 27 * 36 = 18 হয়, তেন্তে 46 * 31 = কি হ'ব? তাৰমানে চাওক, এই যে ষ্টাৰৰ জেগাত বেলেগ কিবা থাকিব পাৰে, প্লাছ মাইনাছ যিকোনো থাকিব পাৰে, এইটো চিম্বল বুজোৱা হৈছে। গতিকে প্ৰথমে আমি কুৱেশ্যনটো বুজিম। চাওক কি আছে, 14 * 13 = 9। এতিয়া চাওক, ইয়াত আমি এই দুটা কণ্ডিশ্যনত বুজিব লাগিব বস্তুটো কেনেকৈ হৈছে। চাওক, মই এটা ছাইডত পাতি থৈছোঁ যে যদি 1413 = 9 আছে, তাৰমানে আমি এইটো এনেকৈ বুজিব পাৰোঁ যে 1ৰ লগত এই 1413 পাতি ল'লোঁ আৰু চবত কি কৰিলোঁ, প্লাছ দি দিলোঁ। মানে 1 + 4 + 1 আকৌ প্লাছ এই 3টো যে 3 আছে কি হ'ব, গোটেইখিনি যদি প্লাছ কৰে কিমান পাব, 9 পাব। 9, সেই 9টো এই তুমি বুলি ধৰিব পাৰোঁ। নেক্সটটো চাব, 2 + 7 + 3 + 6 = কি হ'ব, 2 × 7 = 9, 9 × 3 = 12, 12 × 18, আমি 18 পাইছোঁ। সেই একেধৰণে আমি এইটোকো কৰিব পাৰোঁ। আমাক যিহেতু এইটো উলিয়াব দিছে 46 * 31, গতিকে চাওক ইয়াত 4631 আছে, আমি লিখিলোঁ 4 × 6 = 10, 10 × 3 = 13, আৰু 13 ইয়াত যোগ 1 আছে, 1 মানে কিমান হ'ব, 14। গতিকে 14 অপশ্যনত আছে নাই, আমি চাম যে 11, 14, 17, 18, গতিকে অপশ্যন বিত আছে 14। এইটোৱে হ'ব ইয়াৰ শুদ্ধ উত্তৰ। তো বন্ধুসকল, আপোনালোকে আৰু এটা প্ৰশ্ন চাওক, কুৱেশ্যন নম্বৰ 2 চাওক, তলত দিয়া শৃংখলাটোত পিছৰ সংখ্যাটো কি হ'ব? আমাক প্ৰশ্ন দিছে, এটা শৃংখল দিয়া আছে, শৃংখলৰ পৰা আমি তাৰ পৰৱৰ্তী সংখ্যাটো কি হ'ব উলিয়াব দিছে। চ' কি দিয়া আছে, 2, 10, 40, 120, 240, ইয়াৰ পিছতো কি হ'ব? চাওক, আমি এই কথাটো এনেকৈ ভাবিব পাৰোঁ। চাওক, মিলাই চাম, 2 আছে, 10 আছে, তো 2ৰ লগত যদি 5 এটা পূৰণটো কৰি চাম, 2ৰ লগত যদি 5 পূৰণ কৰি কিমান পাম, 10, 2 × 5 = 10 হ'ব। আকৌ 10 আছে, এই 10ৰ লগত যদি আমি 4 পূৰণ কৰোঁ, 4 × 10 = 40 হ'ব। আকৌ 40ৰ লগত 3 পূৰণ কৰিলে কি হ'ব, 120 হ'ব। 120ৰ লগত যদি আপোনালোকে 2 পূৰণ কৰে কিমান পাব, 240 পাব। এতিয়া আমি কি বুজিলোঁ, চাওক, আমি যে পূৰণ কৰিছোঁ প্ৰত্যেকবাৰতে 1 1কৈ কমি আহিছে, মানে 5, 4, 3, 2 আহিছে। তাৰমানে ইয়াৰ পিছতো কি হ'ব, 240। তো 240ৰ লগত আমি কিমান কৰিম, চাওক, 2তকৈ 1 এটা কম, মানে 1 হ'ব। 240 × 1, তাৰমানে কি হ'ব, 240 হ'ব। ঠিক আছে, এতিয়া অপশ্যনটো আমি বিচাৰিম আছেনে নাই, 360, 300, 320, 240, গতিকে এই ডি নম্বৰ অপশ্যনটো কি হ'ব, শুদ্ধ হ'ব। বন্ধুসকল চাওক, 3 নম্বৰ প্ৰশ্নটো চাওক, তলত দিয়া খালী ঠাইত কি হ'ব লিখা। মানে ত্ৰিভুজ দিছে, ত্ৰিভুজৰ ভিতৰত কেইটামান সংখ্যা দিছে, এই সংখ্যাখিনিৰ এই যে খালী ঠাই আছে কুৱেশ্যন মাৰ্ক, ইয়াত কি হ'ব উলিয়াব লাগিব। তাৰ কাৰণে কি কৰিব লাগিব, প্ৰথম যি দুটা খালী ঠাই দিয়া আছে, মানে প্ৰথম যি দুটা ত্ৰিভুজ দিয়া আছে তাৰ সংখ্যাখিনি আছে, সেইখিনি আমি মিলাই চাম কেনেদৰে মিলিছে, আৰু সেইটো সাপেক্ষে আমি এইটো কৰিব লাগিব। তো ইয়াতে চাওক, আমি কি কৰিব পাৰোঁ, 26, আমি এই যে কাষৰ সংখ্যাকেইটা আছে 2, 6, 4, এইকেইটা কৰি চাম, কিবা কৰিলে ইয়াত 26 হয় নেকি। তো আপোনালোকে যদি চাই 6ৰ লগত 4 যোগ কৰে, 6 × 4 = 6 × 4 কিমান হ'ল, 10 হ'ল, আৰু 2 যোগ কৰিলে 12 হ'ল। তো 12টো মাজত কি আছে, 26 আছে, আমাক লাগে 26, পাইছোঁ 12। তো আমি যদি প্লাছ কৰোঁ, প্লাছ কৰিলে নাপাম। এতিয়া পূৰণ কৰি চাওঁ, মানে চাওক কেনেকৈ পূৰণ কৰিম, এই 6ৰ লগত 2 বা 4ৰ লগত এই 6টো যদি পূৰণ কৰোঁ, 4 × 4 কিমান হ'ব, 24 হ'ব, নহয় জানো, 4 × 4 = 24 হ'ব। 24ৰ লগত চাওক এই তলৰ সংখ্যাটো যদি যোগ কৰোঁ, কি হ'ব, 26 নহ'ব জানো। তো 24 + 2 কিমান হ'ব, 26, মানে ইয়াতে 26 আহি গ'ল। তো এই 26টো পালোঁ। একেধৰণে আমি এইটো চাওঁ, মানে এই কাষৰ দুটা পূৰণ আৰু তলৰটো কি কৰিম, যোগ কৰিম। তো 3 আছে, 7 আছে, 3 × 7 = কিমান হ'ব, পূৰণ, 3 × 7 = কিমান হ'ব, 21 হ'ব। 21ৰ লগত 5 যদি আমি এটা যোগ কৰোঁ, কিমান পাম, 26 পাম, নহয়নে। এতিয়া চাওক, তো এই দুটা এনেকৈ মিলিছে, ঠিক এইটো একেধৰণে কৰিব লাগিব, তেন্তে উত্তৰটো ওলাই যাব। কি কৰিম আমি, ইয়াত 5 আৰু 8 আছে, গতিকে 5 আৰু 8ক আমি কি কৰিম, পূৰণ কৰিম। আমি জানো 5 × 8 = কিমান হ'ব, 5 × 8 = 40, আৰু ইয়াত কিমান আছে, 4 আছে, 5 × 8 = 40, আৰু 4 কিমান হ'ব, 40 + 4, ডেট মিনছ 44। তো চাওক 44 অপশ্যনত আছে নে নাই, 38, 44, 28, 37, এইটো অপশ্যন বি নম্বৰতে আছে 44। গতিকে আমি এনেকৈ অতি সহজতে উলিয়াব পাৰোঁ। কুৱেশ্যন নম্বৰ 4 চাওক, যদি 1 + 4 = 9, যদি 1 + 4 = 9, 2 + 8 = 18, আৰু 3 + 6 = 15 হয়, তেতিয়া 7 + 8 উলিয়াব লাগে। তো একেধৰণে আমি কি কৰিম, আমি প্ৰথমে এই চৰ্তটো কেনেকৈ হৈছে চাম। চাওক, মই ইয়াতে লিখি থৈছোঁ, এইটো 1 + 4টো কেনেকৈ হৈছে, ইয়াত চাওক প্লাছ আছে বুলিয়ে যে আমি প্লাছ কৰিব লাগিব তেনেকুৱা কোনো কথা নাই। ৰিজনিঙত বস্তুবোৰ এটা চিম্বলহে, ঠিক আছে, আমি যেনেদৰে মিলাই আমি তেনেকৈ কৰিব পাৰোঁ। গতিকে 1 + 4 5 হয়, কিন্তু আমি নকৰোঁ। চাওঁ কি কৰিম, চাব, এই যে 4 আছে, 4ক যদি 2বাৰ পূৰণ কৰোঁ, 4 যদি 2ৰে পূৰণ কৰোঁ, মানে 4 × 2 কিমান হ'ব, 8 হ'ব, আৰু ইয়াত কিমান আছে,
1 আছে তো 8 একে যোগ কৰিলে কিমান পাম 9 পাম চক এটো মিলি গৈছে 8 একে 9 পাম ঠিক একে ধৰণে 2 আৰু 8 আছে আৰু 18 আছে তাৰ মানে সেই 2 নম্বৰটো আমি কি কৰিম 2 এৰে পূৰণ কৰিম মানে 8 আছে 8 ৰ লগত 2 পূৰণ কৰিলে কিমান হ'ব 8 দুগুণ 16 হ'ব 16 লগত যদি এই দুইটো যদি আমি যোগ কৰি দিও কিমান পাম চক 18 পাম মিলি গৈছে ঠিক একে ধৰণে এটো কৰিম এই 6 টোক আমি কি কৰিম 2 এৰে পূৰণ কৰিম 6 দুগুণ 12 আৰু ইয়াত কিমান আছে 3 3টো যোগ কৰি দিয়ক গতিকে 12 লগত 3 যোগ কৰিলে কিমান পাব চক 15 15টো আছে একে ধৰণে আমি এটো কৰিব পাৰো 7 + 8 তাৰ মানে এই যে 8 আছে 8 টোক আমি কি কৰিম 2 এৰে পূৰণ কৰিম গতিকে 8 8 * 2 মানে কি হ'ব 16 হ'ব আৰু কিমান আছে 7 আছে তো 16 + 7 কি হ'ব 23 হ'ব একেবাৰে সহজতে ওলাই গৈছে গতিকে ইয়াতে 23 চক অপচন নম্বৰ ডি টো শুদ্ধ ইয়াত আছে এতিয়া চক বন্ধুসকল এই অংকটো এটো মই দেখাইছো কিন্তু বেলেগ এটা ধৰণৰ কৰিব পাৰিব চক কি কৰিব পাৰো এই যে চক 1 আৰু 4 আছে 1 আৰু 4 আমি প্লাস কৰিলো 4 একে 5 5 আৰু আকৌ এই 4টো যোগ কৰি দিয়ক 4 একে 5 5 4 কিমান হল 9 হল একে ধৰণে এটো চাব পাৰে যে 2 এ 8 কিমান হ'ব 10 হ'ব আকৌ এই 8 টো আকৌ 10 ৰ লগত পূৰণ কৰক সৰি যোগ কৰক গতিকে কিমান হ'ব ইয়াতো 18 হৈ যাব একে ধৰণে 3 যোগ 6 কৰক 3 6 9 হ'ব 9 ৰ লগত আকৌ 6 টো যোগ কৰি দিয়ক তেতিয়া কিমান হ'ব 9 6 কিমান হ'ব 15 হ'ব একে ধৰণে 7 আৰু 8 আছে গতিকে 7 8 15 আকৌ 8 যোগ কৰক 15 8 কিমান হ'ব 23 হ'ব এইটোৱে শুদ্ধ উত্তৰ আপোনালোকে দুই মানে বিভিন্ন প্ৰকাৰে ভাবিব পাৰে তো বন্ধুসকল এতিয়া সক কোৱেশ্চন নম্বৰ 5 টো আছে ফ্ৰম দ্য গিভেন অপচনছ shows the odd one out সক এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে মানে প্ৰদত্ত বিকল্পসমূহৰ পৰা অমিলটো বাছক ইয়াত দিছে অমিলটো বাছক আমাক কি দিছে ইয়াত আমাৰ অপচন কি দিছে বাংলাদেশ টাকা ব্ৰাজিল ৰিয়েল ইৰাণ ডলাৰ জাপান ইয়েন তাৰ মানে কোনটো দেশৰ কাৰেন্সি কিহেৰে হুচুৱা যেনেকৈ ধৰক আমাৰ ইণ্ডিয়ান যেনেকৈ ৰুপিছত বুজোৱা হয় ইয়াত এনেদৰে দিছে এনেকুৱা প্ৰশ্ন আহিব পাৰে গতিকে চক বাংলাদেশৰ টাকা বুলি কয় এইটো শুদ্ধ হৈছে ইয়াত কোনটো মানে অমিলটো বাছিব গৈছে ব্ৰাজিলত ৰিয়েল বুলিয়ে কয় আৰু জাপানত ইয়েন বুলিয়ে কয় গতিকে মিলা নাই কোনটো ইৰাণৰ ডলাৰ বুলি নকয় গতিকে এইটো হ'ল অমিল অপশন সি ইজ দ্য কাৰেক্ট এনসাৰ তো বন্ধু বান্ধৱীসকল মই আজি আপোনালোকৰ লগত এই 5টা প্ৰশ্ন আলোচনা কৰিলো ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত মই এনেকুৱা ধৰণৰ মোস্ট ইম্পৰ্টেন্ট আৰু 10টা প্ৰশ্ন লৈ মই আপোনালোকৰ মাজত আহিম আৰু তেতিয়ালৈকে আজিলৈ বিদায় বিচাৰিছো গতিকে যদি চেনেলটো কোনোবাই এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেতিয়া হলে সোনকালে সাবস্ক্ৰাইব কৰি ল'ব যাতে পৰৱৰ্তী ভিডিঅ'টো দিয়াৰ লগে লগে সবতকৈ প্ৰথমত আপুনিয়ে পায় আৰু শ্বেয়াৰ কৰি দিব যাতে আপোনাৰ বন্ধু বান্ধৱীসকলেও ভিডিঅ'টো চাবলৈ সুবিধা পায়